সংগীত জগতৰ এক উজ্জ্বল নক্ষত্ৰ, অসমীয়া জাতিৰ হীৰৰ মুকুট, নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ ডাঙৰীয়াৰ আকস্মিক বিয়োগে আমাক সকলোকে বিচলিত কৰি তুলিছে। অতিকৈ অনাকাংক্ষিত, অতিকৈ অপ্ৰত্যাশিত ঘটনা আমি সকলো অসমবাসীৰ কাৰণে, সংগীত প্ৰেমীসকলৰ কাৰণে আৰু বিশেষভাৱে জুবিন অনুৰাগীসকলৰ কাৰণে যে আমি কেতিয়াও এনেকুৱা এটা খবৰৰ কাৰণে, এনেকুৱা এটা দুঃসংবাদৰ কাৰণে প্ৰস্তুত নাছিলোঁ। আজি আমাৰ এই এনেকুৱা দুঃখবৰত বা অপ্ৰত্যাশিত ঘটনাত আমি আজমল পৰিয়ালৰ সকলো সদস্য, বিশেষকৈ আমাৰ ট্ৰাষ্টি বদৰুদ্দিন আজমল ছাহ, চিৰাজউদ্দিন আজমল ছাহ সমন্বিতে আমাৰ আজমল ফাউণ্ডেশ্যন, মাৰ্কাজুল মাৰিফ, হাম হস্পিটেল, আজমল CSRৰ আমি সকলো শিক্ষক, শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী, আমি সকলো সহকৰ্মী অতিকৈ বিচলিত হৈছোঁ। আমি আমাৰ মনোভাৱ প্ৰকাশ কৰাৰ ভাষা হেৰুৱাই পেলাইছোঁ, কিয়নো জুবিন গাৰ্গ এজন শিল্পীয়ে নাছিলে, তেখেত আমাৰ সকলোৰ কাৰণে এটা আৱেগ আছিলে। আজি গোটেই অসমবাসী অতিকৈ মানসিকভাৱে ভাঙি পৰিছোঁ। বিশেষকৈ আমাৰ ট্ৰাষ্টিসকল, আমাৰ আজমল ফাউণ্ডেশ্যনত এই দুঃসংবাদ পোৱাৰ লগতে আমি সকলোৱেই অতিকৈ মানসিকভাৱে ভাঙি পৰিছোঁ। অতিকৈ সসন্মানেৰে আমাৰ আজমল গ্ৰুপ অফ ইনষ্টিটিউশ্যনত তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰাৰ কাৰণে আমি সভা পাতিছোঁ আৰু তেখেতক আমি স্মৰণ কৰিছোঁ আৰু আমি বিচাৰিছোঁ যে তেখেতৰ আত্মা চিৰশান্তি লাভ কৰক আৰু তেখেতৰ পৰিয়ালবৰ্গ, গুণমুগ্ধসকল আৰু সংগীতপ্ৰেমীসকল গোটেই বিশ্বত ব্যাপি থকা সকলোৱে যাতে আল্লাহ তাআলা ওপৰৱালাই তেওঁলোকক ধৈৰ্য ধৰাৰ ক্ষমতা দিয়ক। লগতে বিশেষভাৱে আমি এইটোৱেই আমি আশা কৰিছোঁ যে তেখেতৰ প্ৰস্থানত যিটো শূন্যতাৰ সৃষ্টি হৈছে, বিশেষভাৱে ডক্টৰ ভূপেন হাজৰিকাদেৱে অসমীয়া জাতিক যে গোটেই বিশ্বত যিটো উচ্চ পৰ্যায়লৈ লৈ গৈছিলে, তাৰ পিছত জুবিন গাৰ্গ ডাঙৰীয়াই যিটো আমাৰ এই জাতিটোৰ কাৰণে যি কৰি গৈছে, তাতে বহুত ক্ষেত্ৰত তেখেতে অসমীয়া জাতিক গোটেই বিশ্ব দৰবাৰত এটা উন্নত শিৰ ৰাখিব পৰাকৈ তেখেতে আগুৱাই লৈ গৈছিলে আৰু তেখেতৰ এই শূন্যতাৰ কেতিয়াও পৰিপূৰণ নহয়। গতিকে আমি আজমল ফাউণ্ডেশ্যন, আজমল CSR, আমাৰ সকলো শিক্ষক, শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰীসকলে তেখেতক আমি শ্ৰদ্ধাৰ্ঘ্য অৰ্পণ কৰিছোঁ আৰু তেখেতৰ চিৰশান্তি কামনা কৰিছোঁ। আৰু আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলে সকলোৱে আজি আমি প্ৰতিজ্ঞাবদ্ধ হৈছোঁ যে তেখেতক আমাৰ অন্তৰত চিৰস্থায়ীভাৱে আমি স্থান দিয়াৰ চেষ্টা কৰিম। তেখেতৰ স্মৃতিবিলাক আমি আগুৱাই লৈ যোৱাৰ কাৰণে আমি সযত্নে চেষ্টা চলাই যাম।